কোন দিশে ধামমান নীতিশৰ ৰাজনীতি বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বিগত সময়তো বহুবাৰ নিজৰ ৰাজনৈতিক ধাৰাত পৰিৱৰ্তন আনিছে হলনি কৰিছে ৰাজনৈতিক মিত্ৰতা আৰু অধিষ্ঠিত হৈ আছে দীৰ্ঘকালীন সময়ৰ কাৰণে বিহাৰৰ মুখ্যমন্ত্ৰী পদত এইবাৰো নীতিশ কুমাৰে ৰাজনৈতিক মিত্ৰতা আৰজেডিৰ হৈতে বা কংগ্ৰেছৰ হৈতে ত্যাগ কৰিব নেকি এই মুহূৰ্তৰ এটো ডাঙৰ প্ৰশ্ন আৰু এই প্ৰশ্নৰ উৎপত্তি হৈছে নীতিশ কুমাৰৰ কিছুমান ৰাজনৈতিক আচৰণৰ কাৰণে অতি সম্প্ৰতি দেখা পোৱা গৈছে নীতিশ কুমাৰে বিভিন্ন ৰাজনৈতিক দলৰ পৰিয়াল কেন্দ্ৰিক ৰাজনৈতিক তুলা ধুনা দিয়া বিশেষকৈ কৰপুৰী ঠাকুৰে মৰণোত্তৰভাৱে ভাৰতৰত্ন পোৱাৰ পিছত এইবাৰ নীতিশ কুমাৰ সৰব হৈছে পৰিয়ালতান্ত্ৰিক ৰাজনীতিৰ বিৰুদ্ধে আৰু প্ৰশংসা কৰা পৰিলক্ষিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কৰপুৰী ঠাকুৰ বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীয়ে ভাৰতৰত্ন পোৱাৰ পিছত এখন সভা সম্বোধন কৰিছিল নীতিশ কুমাৰে যিখন সভাত উপস্থিত আছিলে কৰপুৰী ঠাকুৰৰ পুত্ৰ ৰামনাথ ঠাকুৰ নীতিশ কুমাৰৰ দল জে ডি ইউৰ পৰা ৰাজ্যসভাৰ সাংসদ আৰু সেই বৈঠকখনত নীতিশ কুমাৰে কৈছে এনে কিছুমান লোক আছে যিসকলে মাত্ৰ পৰিয়ালৰ লোকক আগবঢ়াই দিব বিচাৰে বা পৰিয়ালৰ লোকক ৰাজনীতিত লৈ আহিব বিচাৰে কিন্তু তাৰ বিপৰীতে কৰপুৰী ঠাকুৰে পৰিয়ালৰ লোকৰ কাৰণে একো কৰা নাই বা কেতিয়াও কৰিব নিবিচাৰে আৰু অনুৰূপ ধৰণে নীতিশ কুমাৰে নিজৰ কথাও সেইদৰেই ক'লে নীতিশ কুমাৰে জীৱনত কেতিয়াও স্বজন তোষণ বা স্বজন প্ৰীতি কৰা নাই আৰু এই ধৰণৰ মন্তব্য কৰি নীতিশ কুমাৰে আক্ৰমণ কৰিব বিচাৰিলে তেওঁৰ নিজৰে ৰাজনৈতিক সংগী লালু প্ৰসাদ যাদৱক আৰু ৰাহুল গান্ধীক অতি সম্প্ৰতি যি OBC ৰাজনীতি বিহাৰত পৰিলক্ষিত হৈছে বিশেষকৈ নীতিশ কুমাৰৰ নেতৃত্বত গঢ়ি উঠা NDAলায়েন্সে জাতিগত জনগণনাৰ বিষয়টো উত্থাপন কৰি OBC ভোটাৰসকলক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে সেই সময়ত কিন্তু কৰপুৰী ঠাকুৰক ভাৰতৰত্ন প্ৰদান কৰি BJPয়ে এক ৰাজনৈতিক মাষ্টাৰ ষ্ট্ৰক খেলা বুলি বহুতে ক'ব খুজিছে আৰু সেইকাৰণেই নীতিশ কুমাৰৰ ৰং সলনি হৈছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে অনাগত সময়ত যেতিয়া ভাৰতজোৰো ন্যায় যাত্ৰাই বিহাৰত প্ৰৱেশ কৰিব তেতিয়া নীতিশ কুমাৰৰ ৰাজনৈতিক আচৰণ কেনেধৰণৰ হয় মন্তব্যবোৰ কেনেধৰণৰ হয় বা ভাৰতজোৰো ন্যায় যাত্ৰাত তেওঁ সমৰ্থন দিয়ে নাই সেয়া লক্ষণীয় হ'ব কিন্তু অতি সম্প্ৰতি তেওঁ সুচাৰ হোৱা পৰিলক্ষিত হৈছে UPAৰ বিৰুদ্ধে UPA দলৰ অংশীদাৰ হৈ থকা স্বত্তেও তেওঁ হেনো বহুবাৰ কৰপুৰী ঠাকুৰক ভাৰতৰত্ন দিয়াৰ দাবী উত্থাপন কৰিছিল UPA চৰকাৰে কংগ্ৰেছৰ নেতৃত্বাধীন UPA চৰকাৰে কিন্তু তেওঁৰ দাবীত আওকাণ কৰিছিল এইবাৰ NDA চৰকাৰে BJPৰ নেতৃত্বৰ NDA চৰকাৰে কৰপুৰী ঠাকুৰক সেই বঁটা প্ৰদান কৰাৰ কাৰণে BJPৰ পুত্ৰী এক প্ৰকাৰ গদগদ হৈ পৰা পৰিলক্ষিত হৈছে নীতিশ কুমাৰ